মই 1 কেজি গাজৰ লৈছো এই গাজৰখিনি গাজৰ লাডু বনাবৰ কাৰণে আপোনালোকে এখন বিহনত পিহিও ল'ব পাৰে গ্ৰেট কৰি ল'ব পাৰে মই গ্ৰেট কৰি নবনাও আজি এনেকৈ সৰু সৰু কৰি মই কাটি ল'ম প্ৰথমতে গোটেইখিনি ইমানটো জোখত মই কাটি ল'ম এই লাডুটো বনাবৰ কাৰণে যেটো আমি হালুৱাত গাজৰৰ হালুৱা বনাবলৈ যেটো ৰঙা গাজৰ ইউজ কৰোঁ সেই গাজৰটো এই লাডুটোৰ কাৰণে ইমান পাৰফেক্ট নহয় এই গাজৰটোৱেহে এই লাডুটো বনালে ভাল হয় গতিকে মই এই গাজৰটো লৈছো এইখিনি মই এতিয়া এই মিক্সি জাৰটো দি পেলাই পিছি লম মানে এনেকুৱাকে এবাৰতে মানে বহুত দেৰিটো পিছিব নালাগে মানে 2 সেকেন্ড বা 3 সেকেন্ড অলপ ঘূৰাই পেলাই আকৌ ৰখি আকৌ তেনেকে মানে পিছিব লাগিব এইখিনি এয়া মই 1 সেকেন্ড চলাই আনি আপোনাক দেখুৱাইছো আকৌ এতিয়া মই তাৰ পিছত এনেকে ৰখি ৰখি 1 সেকেন্ড কে ৰখি মই এইখিনি পিছিম এয়া মই তেনেকে ৰখাই পিছি আনিলো এয়া সবচোন কেনেকে মানে সম্পূৰ্ণকে মই গুড়া কৰি দিয়া নাই এই বস্তুটো একদম মিহি কৰি পিছিব নালাগে অকনমান মানে গোটা গোটা হৈ থাকিব লাগে আৰু দেখিছানে তেনেকে পিছি আনিব লাগিব এতিয়া এইখিনিৰ দৰে বাকিখিনিও মই এনেদৰে পিছিম মই এতিয়া বাকিখিনিও আগৰ দৰে এনেকে পিছি আনিলো এখন কেৰাহী মই গৰম হ'বলৈ দিছো এই কেৰাহীখনত মই এয়া ঘিউ দিছো ঘিউখিনি তেতিয়া মই এইখিনি ড্ৰাই ফ্ৰুটছখিনি কাজু আৰু আলমণ্ড লৈছো এইখিনি মই ভাজি লম ড্ৰাই ফ্ৰুটছ আপোনালোকে নিজৰ চইচ অনুযায়ী দিব আৰু দিব পাৰে ইয়াতে মই খালি কাজু আৰু আলমণ্ডটো দিছো এনেদৰে অলপ দেৰি ভাজিব লাগিব কাজুখিনি খুব সোনকালে ব্ৰাউন হৈ যায় গতিকে অকণমান এইখিনিতে সাৱধান কৰি পেলাই ভাজিব লাগে মোৰ ভজা হৈ গৈছে কাজুবোৰ ৰঙচুৱা হৈ গৈছে এতিয়া মই এইখিনি নমাই থৈ দিম এইখিনি ঘিউ থাকি গ'ল এইখিনি ঘিউতে মই আৰু আধা চামুচমান 1 টেবুলস্পুন নহয় হাফ টেবুলস্পুন মই ইয়াতে ঘিউ আৰু মিক্স কৰি দিছোঁ ইয়াতে ঘিউটো বেছি দিব নালাগে এতিয়া মই এই গাজৰখিনি যে পিচি থৈছিলোঁ সেইখিনি ইয়াতে মই দি দিম আৰু এই ঘিউতে মই ভাজি ল'ম ঘিউটো লো মিডিয়াম হিটত ৰাখিব ভাজোতে এইখিনি মই এতিয়া ভাজিলো ইয়াতে মই এতিয়া অকমান আধা কাপ মান গাখীৰ ইয়াতে দি দিম এইখিনি মই এতিয়া অলপ দেৰি ঢাকন মাৰি সিজিবলৈ দিম মাজে মাজে উঠাই মই এনেকৈ অলপ লৰাইও দিম মোৰ ভজা হৈ গৈছে এতিয়া ইয়াতে মই এতিয়া এয়া পাউডাৰ গাখীৰ অলপ লৈছোঁ পাউডাৰ গাখীৰ আধা কাপতকৈ অলপমান কম লৈছোঁ এইখিনি ইয়াতে মই এতিয়া দি দিম এইখিনি দিলে ইয়াৰ সোৱাদটো বহুতখিনিয়ে বাঢ়ি যায় ভালদৰে মই এই গাজৰৰ লগত এইখিনি মিহলাই দিম আৰু ইয়াতে অলপমান মই গাখীৰো গাখীৰো অলপ দি দিছোঁ ইয়াত আপোনালোকে বজাৰ যিটো পায় ডেচিকেটেড কোকোনাট শুকান যিটো নাৰিকলৰ গুড়া এটা পায় বজাৰ কিনিবলৈ সেইটো ইয়াতে মিক্স কৰি দিব পাৰে মই সেইটো আজি নাই দিয়া মই এইখিনিতে অকণমান আধা মই কনডেন্স মিল্ক দিম আৰু আধা মই হেৰি দিম চেনি দিম এয়া মই কনডেন্স মিল্ক দিছোঁ চেনিটো আপোনালোকে জোখমতে দিব
আপোনালোকৰ কিমানখিনি চেনি খায় মিঠা খায় সেই হিচাপে আপোনালোকে চেনিও মই এইখন চামুচেৰে 2 চামুচ দিছোঁ সমান সমান কৰি মই দি দিছোঁ আপোনালোকৰ যদি কনডেন্স মিল্ক নাথাকে তেনেহ'লে ঘৰত যদি কনডেন্স মিল্ক নাথাকে তেনেহ'লে কনডেন্স মিল্কটো অপচনেল হয় আপোনালোকে নিদিলেও কথা নাই আপোনালোকে অকল চেনি দিয়ে এইটো বনাব পাৰিব এইটো কমপ্লিট অপচনেল হয় মই ইয়াতে অকণমান ফুড কালাৰ দি দিছোঁ অৰেঞ্জ ফুড কালাৰটো এইটো অপচনেল হয় আপোনালোকে দিব পাৰে নিদিব পাৰে মই ইয়াতে অকণমান ফুড কালাৰটো দি দিছোঁ ইয়াতে মই লাষ্টত এয়া ইলাচি গুড়া অকণমান বাকলিৰ সৈতে মই গুড়া কৰিছোঁ কুটি উলিয়াই নাই কৰা এইখিনি মই ইয়াতে দি দিছোঁ এখন থালত মই এনেকৈ অলপমান ঘিউ গ্ৰীজ কৰি লৈছোঁ এই থালখনতে মই এইখিনি নমাই থৈ দিম এইখিনি পেনৰ পৰা উঠি আহিছে আৰু ভালদৰে আটাটো হৈ গৈছে অকণমান ঠাণ্ডা হ'ব দিলে ধুনীয়া লাডু হৈ আহিব এইখিনি মোৰ এইখিনি প্ৰায় হৈ গৈছে ভজা এই থালখনত মই এতিয়া নমাই থৈ দিম মই এতিয়া এই যে কাজু আৰু আলমণ্ড যিখিনি ঘিউত ভাজি লৈছিলোঁ সেইখিনি অকণমান গুড়া কৰি ল'লোঁ একেবাৰে ফাইন পেষ্ট কৰি লোৱা নাই এইখিনি গোটা গোটাকৈ অলপ কৰি লৈছোঁ ক্ৰাছ কৰাৰ নিচিনাকৈ এইখিনি মই এতিয়া ইয়াতে মিক্স কৰি দিম এইখিনি যাতে এনেকুৱাকৈ গুড়া কৰিব যাতে এইখিনি লাডুটো খালে মুখত অলপ লাগি যায় তেনেকুৱাকৈ খালে বৰ সোৱাদ লাগে লাডুটো এতিয়া এইখিনি বেছি ঠাণ্ডা হ'ব দিব নালাগে এইখিনি এতিয়া হাতেৰে চুব পৰা হৈছে বেছি ঠাণ্ডা হ'লে দিগদাৰ হ'ব এইখিনি মই এতিয়া ইয়াৰ লগত ভালদৰে মিক্স কৰি দিম ভিতৰত অকণ গৰম আছে মই চামুচেৰে দিওঁ এতিয়া মই হাতখনত অলপমান পানী লগাই লৈছোঁ এই পানী লগাই এতিয়া মই এইটো লাডু বনাম লাডু হৈ গ'ল এইটো ইয়াতে এইদৰে মই বাকীখিনি লাডু বনাই দিওঁ